Ahora negar toca ya poisas. Ahora poisan a dos bondas de cor. Polo más. Ahora me dice más. Esto es de polo. Evole, jole, humane, cortuna. अरे भाई देख के सलाया करो। हेलो एवरीवन, दिस इज पराग एंड वेलकम बैक टू माय यूट्यूब चैनल परागस ब्लॉग। बहुत दिनों मूरत आज ब्लॉगिंग करिम बुली उलाइछो। मैं आसो मरीगाँव। बहुत दिनों पर वीडियो दिब परा नासिलो कारण देउतार एक्सीडेंट होइछिल, तो घरत गइछिलो। तार पिछत एनका ऑपरेशन हल, हॉस्पिटल, घर एनका, तासर आको स्कूल इयाते। तो एनके पूरा बिजी शेड्यूल आसिल आरो मेंटली आरो रेडी नासिलो ब्लॉगिंग कारण। तो आज ভাবিছো অলপ ব্লগিং কৰিম, আজি উলাই যাম। তো আমি আজি এঠাইলৈ গৈ আছো, নয়ন মোৰ কলিগ। আগতে আপুনি দেখা পাইছে মোৰ পিকনিকৰ ব্লগটোত, তাতে তেওঁ আছিল। আজি তেওঁ আহি আছে, তেওঁ মানে ডাইৰেক্ট ডেষ্টিনেশ্যনত তেওঁক লগ পাম। আৰু বাকী মোৰ লগত এজন ছাৰ থাকে, আপোনালোকে আগৰ ভিডিঅ'ত দেখিছে, তেওঁকো লৈ যাম। তো আমি অলপমান ফুৰিও আহিম, আৰু এখন মেলা হৈ আছে ইয়াতে জাগীৰ ৰোডৰ কাষত। তো তালৈকে আমি গৈ আছো, আৰু ইফালে আমাৰ বাইক অলমোষ্ট ৰেডি আমি যাব কাৰণে। বাস আৰু অলপ সময়, 10-5 মিনিট পিছত আৰু আমি ওলাই যাম। ভিডিঅ'টো শেষলৈকে চাব, কিছুমান ভাল ভাল দৃশ্য আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম। তো প্লিজ আপোনালোকে শেষলৈকে চাব, তাৰে আশা কৰিলোঁ। এতিয়া গৈ থাকোঁ, বাকী বাইকত লগ পাই আছোঁ। আই মিন মটৰ ব্লগিং, কিপ ৱাচিং। অল ছেট, হেল্ল' হেল্ল' হেল্ল', মাইক চেক, মাইক চেক, অ'কে, ৰেডি টু গ'। তো আজি আমাৰ ছাৰে নতুন বাইক চলাব, এক্সপালস। আহোঁতে বাৰু ট্ৰাই কৰিম অলপ চলাবৰ কাৰণে। বলক বলক বলক, ৰেডি, নতুন বাইক, চলাব দিবা, এইফালে। এক্সপালস কি মজা লেতে হুয়ে হামারা স্যার, অফ রোডিংয়ের কারণে বোম বাইক দে, মজা লাগে চলাই চলাইছো। আমার নয়নেরও এক্সপালসে হয়, তো নয়নের বাইকখন আগতে বহুত চলাইছো। তো আজি অলপ ফালিছে ফালিছে। এইয়া চাওক, এইয়া চাওক চাওক চাওক, গার্ডেন মে ঘুম রে ক্যা ভাইয়া। वो जरा गौर फरमाइएगा, हम रेस नहीं कर रहे, हम नॉर्मली जा रहे हैं। आप लोगों को ऐसे मतलब ऐसा लगा होगा कि हम रेस कर रहे हैं, नहीं। उसका नया बाइक है तो थोड़ा वो मज़ा ले रहे हैं बाइक में, और क्या, आप लोग भी मज़ा लीजिए। लेकिन लुक अच्छा है, अच्छा लगता है, बहुत ही हाइट है बाइक का। तो उसको पूछते हैं, रुकिए जरा। हेलो ब्रो, केनो का सलाह, केनो का पैसा, मजा ने कम फाली सा थेमाली फाला ना, मोए बत्ता बना है हाईवे पे देखते हैं इतु रास्ता विराट भय लगे। तो अमी आही पालु जा भगत गाव, सॉरी भगत गाव आही पालु, आरो एटीएम जाबो लागिसिल कारण लगत আছে মাত্র 100 টাকা, মাত্র 100 টাকা আছে লগত। আৰু আমি হেল্লো, তো ইফালে যায় মৰিগাঁও, আৰু ইফালে আমি জাগীৰ ৰোড। তো আমি যাম জাগীৰ ৰোড, আহি আহি জাগীৰ ৰোড টাউন পালোঁ। আৰু জাগীৰ ৰোড, আজি সানডে হয়, তো বজাৰ হয়, সানডে মাৰ্কেট, বহুত ভিৰ হয় ইয়াতে এইখিনিত। কিন্তু কথাটো হ'ল কি, এটিএম এনি হাও মোক লাগিবই, আৰু মই নাজানো ক'ত এটিএম আছে। आपन को एटीएम मांगता है बाबा।
अरे भाई देख के चलाया करो, देखो तो जरा। पैसा चाहिए पैसा, उलाय लो 500 रुपीज दे दियो। पैसा ना, ये पैसा उलाम है एटीएम के बाहर। पैसा उलाय ललो एटीएम परा আর এটা রেডি টু গো, রেডি টু গো। না হাইওয়ে আহি পালো, আর এটা অল্প ভাল লাগিব হাইওয়ে। তো এক্সপাল চলাম বুলি ভাবিছিলো, তেওঁতো গুছিয়ে গ'ল। ওকে নো প্ৰব্লেম, নো প্ৰব্লেম। ওকে হেল্লো গাইজ, তো আমি পামে আৰু আমাৰ ডেষ্টিনেশ্যন, কিন্তু অলপ লেট হৈছে আমাৰ। তো ছাৰক অলপমান R15 চলাব দিছোঁ, আৰু মই এইখনৰ অলপ টেষ্টিং কৰোঁ কেনেকুৱা লাগে। এইফালে ন, অ'কে एक्सपल्स की मजा लेते हुए एंगल की हो ऐसे नजर नो दे रस सलाइस हुए रोलमन उसके लिए टाइट हो ऐसे नोटुन गाड़ी और रा बाप रे बाप, बहुत दुखन मानु हो इसे। আই মিন গাড়ি গাড়ি, কিন্তু পার্কিং কোড তো ফাইনালি আমি আহি পালো। এয়া হৈ আছে ট্রাইবেল সংঘৰ অধিবেশন হৈ আছে ইয়াতে। তো এইখিনি জাগিৰোডৰ পৰা অলপ আগুৱাই আহিব লাগে, নেলি বুলি কয়, মকৰিয়া, নেলি মকৰিয়া। আমি ইয়াতে আহি মেইন আমাৰ গেষ্ট, আমি গেষ্ট আজি লগ পাই গ'লোঁ। বহুদিন আগতে আপোনালোকে দেখা পাইছিল আমাৰ নয়ন ছাৰ, মানে মোৰ কলিগ, মোৰ ফ্ৰেণ্ড। তো এতিয়া আমাক দেখুওৱা তোমালোকৰ অধিৱেশন আৰু এইফালে হেল্লো হেল্ল' বৰ্তমান চলি আছে অল আসাম ট্ৰাইবেল সংঘৰ যি 38 সংখ্যক অধিৱেশন। এয়া হৈছে গৃহপাতৰ সোঁৱৰণি সমন্বয় ক্ষেত্ৰ। ইয়াতে আজি আচলতে আজি তিনিদিনীয়া কাৰ্যসূচী আছিলে, তিনিদিনীয়া কাৰ্যসূচীৰ আজি অন্তিম দিন। তো আজি খুব সুন্দৰ সুন্দৰ বস্তু আছে আমাৰ তিৱা সংস্কৃতিৰ লগত জড়িত, তিৱাৰ ট্ৰেডিশ্যন যি যি বস্তু আছে চব মানে জড়িত, সেইবিলাক বস্তু ইয়াত ধুনীয়াকৈ সজাই থোৱা আছে। তো সেইবিলাক ভিডিঅ' আপোনালোকে ইয়াতে দেখাবলৈ পাব, দেখিবলৈ পাব। চাই থাকক, দেখাই আছোঁ। নাই ফুনুৱা চাল যিটো হৈছে ঠুঙি, ইয়াতে খেতি বাতি কৰিলে এওঁলোকৰ সম্প্ৰদায় মানুহে মানে সেয়া আৰু হাতী চাতি চাবৰ কাৰণে সেনেকুৱা ঘৰৰ ওপৰত দি থাকে, সেনেকৈ ক'লে নহয় এনে বাকী নাই। কি এইটো চামাদি, মানে এইটো চামাদি মানে এইটো ডেকা চাং বুলি কয়, ডেকা চাং, ডেকা চাং হয় আৰু ইয়াতে মেল মিটিং হয় বা মেল মিটিং, বাকী চব চাংঘৰ আৰু ডেকা ল'ৰা ছোৱালী, ল'ৰা ছোৱালী নহয় একচুৱেলি, ডেকা ল'ৰাবিলাকে কি কৰে মানে আড্ডা দিয়ে, আড্ডা দিয়ে বা মিটিং চিটিং পাতে কিবা কিবি সাংস্কৃতিক দিশত এইটো হেৰি আৰু তেনেকুৱা। আহি
কথা কিন্তু আমার লগত অলপ ইউজ তো হতে টাইম লাগে টাইম লাগিব একো বুঝি পোৱা নাই নহয় না আমার গাইড আছে তো গাইডে আমাক যি বুঝাইছে আমি গাইডৰ কথা শুনি গৈ আছো আৰু একদম আৰু বহুত ধুনীয়া ধুনীয়া বস্তু আছে সাবলে আধা নহয় আগতে দেখালে ভাল হয় দেখাম ধুনিয়াকে দেখাম যিমান সময়লে আছো মজাকে দেখা যাম ওকে থ্যাংক ইউ মাই গাইড গাইড হৈ আছে আজি এইবিলাক এইখন বিপণী হৈছে আপোনাৰ তিৱা সাজপাৰ বুলি নহয় গোটেই অসমীয়া যিমান অসমীয়া ট্ৰেডিশ্যন বা অসমীয়া জন যিবিলাক জনজাতীয় জনগোষ্ঠী আছে বা জনজাতীয় লোকসকলৰ সেইবিলাক সাজপাৰবিলাক সম্পৰ্কে আছে সকলো মানে ট্ৰাইবেল সম্প্ৰদায়ৰ মানে সাজপাৰবিলাক ইয়াতে প্ৰদৰ্শনী কৰিছে কিনিব পাৰি ন কিনিব পাৰি কিনিব পাৰি ইয়াতে আজি শেষ নাই বাবা ভালে আজি শেষ তো আজি ইয়াতে শেষ নহ'লে আগত গম পালে আপোনালোকক আহিব দিব পাৰিলোঁ হয় বাট অ'কে নেক্সট টাইম আহি যাব মানে সেই ট্ৰেডিশ্যনেল যিখিনি বস্তু মানে যিখিনি ট্ৰেডিশ্যনেল বস্তু ইয়াত হেৰি আছে সেইখিনি আছে বাকী মেলা সিফালে আছে এইখিনিত মানে চব ট্ৰেডিশ্যনেল যিমান বস্তু বাহিনী আছে বা সেইখিনি দেখুৱাইছে আৰু ন আৰু বাকী মেলা মানে এইফালে আৰু মেলাখনলৈকে যাম তেতিয়া আপোনালোকে দেখা পাব তো চাই থাকক ভিডিঅ'টো শেষলৈকে বগাটো বিভিন্ন ঠাইত বিভিন্ন নাম ইয়াতে এইটো ৰহি বুলি কয় আমাৰ গাঁৱত এইটো মানে মোৰ খাবলগীয়া একো নাই মানে পৰ্ক খাব লাগিব নাই নাই সো ইয়াতে গোটেই নন ভেজ হয় ভেজিটেৰিয়ান একো নাই বাহিৰত আছে চাওমিন তোমালোকে কি খাবা এতিয়া তোমালোকে কি খাবা এতিয়া আমি পর্ক খাম খৰিকা দিয়া মানে মোৰ লগৰ সব পর্ক পর্ক লাভার বাট আই ডোন্ট টেক পর্ক কি বাবা মোৰ কাৰণে কেনেকুৱা লাগিছে পর্ক সব একো সব পর্ক বোলে পরাগ দাৰ ইয়াত নহব বাহিৰ মই বাহিৰত কিবা খাই লম আৰু ইয়াতে মোৰ কাৰণে একো নহব সব নন ভেজ ভেজিটেৰিয়ান বিচাৰি বাহিৰত যাম ইফালে মেলা আছে মেলা ফালে গ'লে আপোনালোকক দেখাম তাৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া এইফালে মেলা হৈ আছে এইফালে তো মেলাৰ ফালে এপাক যাওঁ আৰু নয়নে তাতে তেওঁৰ ফ্ৰেণ্ড লগ পালে তো ক'লোঁ কি আমাৰ দেৰি হ'ব আমি অলপ চাই লওঁ আমি লাষ্টত তাক মাতি কিনে গুচি যাম আৰু কাৰণ আমি যাব লাগিব বহুত দূৰ তো এতিয়া ছাৰ আৰু মই আহিছোঁ অলপ মেলা ফালে যাওঁ বাকী ভাল লাগিছে বহুত ডাঙৰ অধিৱেশন আৰু বহুত মানুহ আহিছে আজি লাষ্ট হয় কিন্তু বাকী দুদিন আগত বেছি মানুহ হৈছিল বুলি কৈছে তো আজি যিহেতু শেষ আৰু তো আমি আজি শেষৰ দিনা আহিব পালোঁ ভাল লাগিল নহ'লে মিছ কৰি দিলোঁ হয় ন ভাল লাগিল আৰু গমেই পোৱা নাছিলোঁ কি আমাৰ কাষত এনেকুৱা অধিৱেশন হৈ আছে তো চাই থাকক বেছি নাই আৰু অলপমান আছে দেখাই আছোঁ দেখাব
পালে মেলার কিছু দৃশ্য দেখাবলে ট্রাই করলো। তাতে বেলে একো নাই, বস্তু বাহিনী বিক্রি করে আছে, কাপড় বাসন বর্তন এনেকা হাবি যাবি বহুত কিবা কিবি। তো এটা দেরি হয়েছে, আমি যাব লাগিব, কারণ আমি মোটামুটি 30 কিলোমিটার মান যাব লাগিব। তো আমি এটা গৈ থাকো। তো নয়ন বাই বাই আর নাকি ভাল লাগিল? বাই বাই, বহুত ভাল লাগিল, আহিলা আৰু পিছত আহিবা, নেক্সট ইয়াৰ আকৌ ভালকে পিছত হ'ব। তাকেতো, নেক্সট টাইম আকৌ হ'লে আৰু আহিম, তো তেতিয়া ভালকে এক্সপ্লোৰ কৰিবলৈ ট্ৰাই কৰিম। যদি ভিডিঅ'টো ইয়ালৈকে চাইছে তেতিয়াহ'লে লাইক নকৰাকে নাযাব, আৰু কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যোনে যোনে নতুনকৈ চাইছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব। চেনেল আছে নয়নৰ চেনেল NB এণ্টাৰটেইনমেণ্ট, মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম বাৰু, চাব এওঁৰ চেনেলটো, এওঁ বহুত বঢ়িয়াকৈ ক'ব জানে, মজা মজা ভিডিঅ' আছে, আপোনালোকে লিংকটো দি দিব, আপোনালোকে চাব। এতিয়ালৈকে ভাল ভাল বহুত ভিডিঅ' বনাইছে, চাব আপোনালোকে, প্লিজ চেক, অ'কে, মই ডেছক্ৰিপশ্যনত দি দিম। তো বাকী এণ্ড কৰোঁ এতিয়া ভিডিঅ'টো, এতিয়া গৈ থাকোঁ ৰুমলৈকে। টিল দেন টাটা, বাই বাই, হেভ এ নাইচ ডে, বাই বাই।